নমস্কাৰ, আজিৰ ভিডিঅ'টিত আলোচনা কৰিম অসম পুলিচৰ এছ আই আৰু কনষ্টেবলৰ লগতে ফৰেষ্ট ট্ৰেন্সপৰ্ট এক্সাম আৰু ডি এল এড বি এড পৰীক্ষাৰ কাৰণে সাহিত্য সংস্কৃতি বিষয়ৰ সম্ভাৱ্য প্ৰশ্ন আৰু ইয়াৰ উত্তৰসমূহ। যদি আপোনালোকে ভিডিঅ'টি চাই ভাল পায় তেন্তে নিশ্চয় ভিডিঅ'টি লাইক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। প্ৰথম প্ৰশ্নটো হৈছে সাহিত্য একাডেমি পুৰস্কাৰ লাভ কৰা প্ৰথম অসমীয়া গল্প সংকলন কি? আৰু শুদ্ধ উত্তৰটো হৈছে সৌৰভ কুমাৰ চলিহাৰ গোলাম। ইয়াৰ পাছৰ প্ৰশ্নটো হৈছে কোনজন সাহিত্যিকক ত্যাগবীৰ বুলি জনা যায়? অসমীয়া সাহিত্যত ত্যাগবীৰ বুলি জনা যায়, তাৰ শুদ্ধ উত্তৰটো হৈছে হেমচন্দ বৰুৱা। তৃতীয় প্ৰশ্ন, অসমৰ প্ৰথম উপাচাৰ্যগৰাকী কোন আছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে কৃষ্ণকান্ত সন্দিকৈ। মামণি ৰৈচম গোস্বামীৰ প্ৰকৃত নামটো কি? মামণি ৰৈচম গোস্বামীৰ প্ৰকৃত নামটো হৈছে ডক্টৰ ইন্দিৰা গোস্বামী। লক্ষ্মীনাথ বেজবৰুৱাৰ ছদ্মনাম কি? প্ৰায় পৰীক্ষাত আহি থকা দেখা যায় আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে কৃপাবৰ বৰবৰুৱা। অসমৰ প্ৰথম ডক্টৰেট পি এইচ ডি ডিগ্ৰী লাভ কৰা ব্যক্তিজন কোন আছিল? আৰু শুদ্ধ উত্তৰটো হৈছে মঈদুল ইছলাম বৰা। অসমৰ প্ৰথম ভাষাতত্বৰ ডক্টৰেট কোন আছিল? ভাষাতত্বৰ প্ৰথম ডক্টৰেটজন আছিল ডক্টৰ বাণীকান্ত কাকতি। অসমৰ প্ৰথমগৰাকী স্নাতক ডিগ্ৰীধাৰী ব্যক্তি কোন আছিল? অৰ্থাৎ বি এ ডিগ্ৰী লাভ কৰা প্ৰথম অসমীয়া ব্যক্তিগৰাকী আছিল অমলপ্ৰভা দাস। অসমৰ প্ৰথম মহিলা স্নাতক কোন? অসমৰ প্ৰথম মহিলা স্নাতক হৈছে সুশলতা দুৱৰা আৰু সুধালতা দুৱৰা। অসমৰ প্ৰথমগৰাকী আই চি এছ পাছ কৰা ব্যক্তি কোন আছিল? অৰ্থাৎ অসমৰ প্ৰথমগৰাকী প্ৰশাসনিক বিষয়া আই চি এছ পাছ কৰা ব্যক্তি কোন আছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে আনন্দৰাম বৰুৱা। প্ৰথম অসম উপত্যকা সাহিত্য বঁটা বিজয়ী ব্যক্তিগৰাকীৰ নাম কি? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে ভৱেন্দ্ৰনাথ শইকীয়া, 1990 চনত লাভ কৰিছিল। অসম কেশৰী বুলি কাক জনা যায়? আৰু অসম কেশৰী বুলি জনা যায় ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকে নিশ্চয় গম পাইছে আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অম্বিকাগিৰি ৰায়চৌধুৰী। পাছৰ প্ৰশ্ন, সেউজী পাতৰ কাহিনী গ্ৰন্থখনৰ ৰচক কোন? আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে ৰাচনা বৰুৱা। ৰাচনা বৰুৱা হৈছে বীৰিঞ্চি কুমাৰ বৰুৱাৰ ছদ্মনাম, এইটো পৰীক্ষাত আহিব পাৰে। তাৰ পাছৰ প্ৰশ্ন, পবিত্ৰ অসম গ্ৰন্থখনৰ লেখক কোন? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে ডক্টৰ মহেশ্বৰ নেওগ। পাছৰ প্ৰশ্ন, ছৈয়দ আব্দুল মালিকে মাধৱদেৱৰ বিষয়ে লিখা পুথিখনৰ নাম কি? মোষ্ট এটা ইম্পৰ্টেণ্ট কুৱেশ্যন। আৰু উত্তৰ হৈছে প্ৰেম অমিতৰ নদী। পাছৰ প্ৰশ্ন, ৰংমিলিৰ হাঁহি উপন্যাসখন কোনে ৰচনা কৰিছিল বা লিখিছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে ৰংবং টেৰাংদেৱে। পাছৰ প্ৰশ্ন, পৃথিৱীৰ অসুখ নামৰ গল্পপুথিখন কাৰ ৰচনা? গতিকে পৃথিৱীৰ অসুখ গল্পপুথিখন হৈছে যোগেশ দাসৰ। ভাষা আন্দোলনৰ প্ৰথম শ্বহীদ কোন? গতিকে ভাষা আন্দোলনৰ প্ৰথম শ্বহীদ হৈছে ৰঞ্জিত বৰপূজাৰী, 1960 চনৰ 4 জুলাইত। ৰামধেনু আলোচনীৰ প্ৰথম সম্পাদক কোন আছিল? ৰামধেনু আলোচনীৰ প্ৰথম সম্পাদক আছিল ইন্দ্ৰকমল বেজবৰুৱা। জোনাকীৰ প্ৰথম সম্পাদক কোন আছিল? জোনাকী আলোচনীৰ বিষয়ে আপোনালোকে গম পাইছেই, অসমীয়া সাহিত্যত জোনাকী আলোচনীৰ যি স্থান আছিলে আৰু ইয়াৰ প্ৰথম সম্পাদকজন আছিল চন্দ্ৰকুমাৰ আগৰৱালা। চন্দ্ৰকুমাৰ আগৰৱালা হৈছে জোনাকী যুগৰ ত্ৰিমূৰ্তিৰ অন্যতম, বাকী দুজন আছিল ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱা আৰু হেমচন্দ্ৰ গোস্বামী। তাৰ লগতে চন্দ্ৰকুমাৰ আগৰৱালা, এই তিনিজনক একেলগে জোনাকী যুগৰ ত্ৰিমূৰ্তি বুলি আখ্যা দিয়া হয়। পাছৰ প্ৰশ্ন, সাহিত্য একাডেমি বঁটাপ্ৰাপ্ত হীৰেণ ভট্টাচাৰ্যৰ প্ৰথম কবিতা পুথিখনৰ নাম কি? হীৰেণ ভট্টাচাৰ্যদেৱৰ প্ৰথম কবিতা পুথিখনৰ নাম হৈছে সুগন্ধি পখিলা, আৰু সুগন্ধি পখিলাৰ কবি নামেৰে তেওঁক আমি জানো বা জনা যায়। পাছৰ প্ৰশ্ন, মামণি ৰৈচম গোস্বামীয়ে সাহিত্য একাডেমি বঁটা পোৱা গ্ৰন্থখনৰ নাম কি? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে মামৰে ধৰা তৰোৱাল। তাৰ পাছৰ প্ৰশ্ন, প্ৰথম অসমীয়া ব্যাকৰণখনৰ নাম কি? এটা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে গ্ৰামাৰ অৱ আছামিজ লেংগুৱেজ, যিখন লিখিছিল উইলিয়াম ৰবিনছন চাহাবে 1839 চনত। পাছৰ প্ৰশ্ন, অসম সাহিত্য সভাৰ প্ৰথমগৰাকী সম্পাদক কোন আছিল? এইটো এটা বহুত ইম্পৰ্টেণ্ট এটা কুৱেশ্যন হয় আৰু প্ৰায়বোৰ পৰীক্ষাতে আহি থকা দেখা যায়। গতিকে অসম সাহিত্য সভাৰ প্ৰথমগৰাকী সম্পাদক আছিল শৰৎ চন্দ্ৰ গোস্বামী। তাৰ পাছৰ প্ৰশ্ন, প্ৰথম অসমীয়া ভ্ৰমণ কাহিনীখনৰ নাম কি? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বিলাতৰ চিঠি, 1939 চনত লিখিছিল লেখক জ্ঞানদাভিৰাম বৰুৱাই। তাৰ পাছৰ প্ৰশ্ন, অসমীয়া ভাষাৰ প্ৰথম সাহিত্যিক নিদৰ্শন ক'ত পোৱা যায়? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চৰ্যাপদ বা চৰ্যা গীতসমূহত। তাৰ পাছৰ প্ৰশ্ন, প্ৰথম অসমীয়া চুটিগল্পটোৰ নাম কি?
প্ৰায়বোৰ পৰীক্ষাত আহি থকা দেখা যায়। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে লক্ষ্মীনাথ বেজবৰুৱাৰ কন্যা গল্পতি। তাৰ পাছৰ প্ৰশ্নটি হৈছে, অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন ক'ত আৰু কিমান চনত অনুষ্ঠিত হৈছিল? মোষ্ট এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে শিৱসাগৰত অনুষ্ঠিত হৈছিল 1917 চনৰ ডিচেম্বৰ মাহত। অসমীয়া ব্যাকৰণক আধুনিক ৰূপ দিওঁতা কোন আছিল? এইটো এটা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে হেমচন্দ্ৰ বৰুৱা। তাৰ পাছৰ প্ৰশ্ন, প্ৰথম অসমীয়া কথা কবিতাৰ ৰচক কোন? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে যতীন্দ্ৰনাথ দুৱৰা। প্ৰথম অসমীয়া গল্প সংকলনখনৰ নাম কি? প্ৰায়বোৰ পৰীক্ষাত আহি থকা দেখা যায়। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে লক্ষ্মীনাথ বেজবৰুৱাৰ সুৰভি। তাৰ পাছৰ প্ৰশ্ন, অসমীয়া ভাষাত প্ৰথম ব্যাকৰণ ৰচোতা ব্যক্তিগৰাকী কোন আছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ৰবিনচন চাহাব 1839 চনত লিখিছিল। তাৰ পাছৰ প্ৰশ্ন, নটসূৰ্য নামেৰে কাক জনা যায়? আপোনালোকে নিশ্চয় জানিছে। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে নটসূৰ্য ফণী শৰ্মা। তাৰ পাছৰ প্ৰশ্ন, ইংৰাজী ভাষাত প্ৰথম অসমীয়া ভাষাৰ ব্যাকৰণ ৰচনা কৰা ব্যক্তিজনৰ নাম কি? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে উইলিয়াম ৰবিনচন। অসমীয়া ভাষাত নাক্ষিক ব্যঞ্জনবৰ্ণৰ সংখ্যা কিমান? অৰ্থাৎ নাকেৰে উচ্চাৰিত ব্যঞ্জনবৰ্ণৰ সংখ্যা অসমীয়া ভাষাত কিমান? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে 5টা। তাৰ পাছৰ প্ৰশ্ন, ধাতুৰ পাছত কি প্ৰত্যয়যোগ হয়? ব্যাকৰণৰ প্ৰশ্ন হয়, গতিকে ধাতুৰ পাছত সদায় কৃতপ্ৰত্যয়যোগ হয়। ধাতুৰ পিছত সদায় কৃতপ্ৰত্যয়যোগ হয়। ইয়াৰ পাছৰ প্ৰশ্ন হৈছে, অসমীয়া ভাষা কোনটো প্ৰাকৃতৰ পৰা উদ্ভৱ হোৱা বুলি কোৱা হয়? ভাষাৰ প্ৰশ্ন হয়, প্ৰায়বোৰ পৰীক্ষাত আহে। আৰু শুদ্ধ উত্তৰটো হৈছে মাগধী প্ৰাকৃত। সত্যনাথ বৰাই ৰচনা কৰা অসমীয়া ব্যাকৰণখনৰ নাম কি? নিশ্চয় অনুমান কৰিব পাৰিছে, ইয়াৰ উত্তৰ হৈছে বহল ব্যাকৰণ। পাছৰ প্ৰশ্ন, অসমীয়া ভাষাত বিশিষ্ট স্বৰধ্বনিৰ সংখ্যা কিমান? এটা ইম্পৰ্টেণ্ট ভাষাৰ কুৱেশ্যন হয়। আৰু শুদ্ধ উত্তৰ হৈছে 11টা। পাছৰ প্ৰশ্ন, আছামিজ ইটছ ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট গ্ৰন্থখন কোনে ৰচনা কৰিছিল? ভাষাতত্ত্ববিদে ৰচনা কৰিছিল, তেওঁৰ নাম আছিল ডক্টৰ পানীকান্ত কাকতি। তাৰ পাছৰ প্ৰশ্ন, জীৱনৰ বাটত নামৰ উপন্যাসখন কোনে ৰচনা কৰিছিল? নিশ্চয় এখন জনপ্ৰিয় উপন্যাস, এখন ৰচনা কৰিছিল বীণা বৰুৱা। বীণা বৰুৱা, ৰাচনা বৰুৱা একেজন ব্যক্তিৰ ছদ্মনাম বীৰিঞ্চি কুমাৰ বৰুৱাৰ। তাৰ পাছৰ প্ৰশ্ন, মামৰে ধৰা তৰোৱাল নামৰ উপন্যাসখনৰ ৰচকগৰাকীৰ নাম কি? অনুমান কৰিব পাৰিছে নিশ্চয়, মামণি ৰয়চম গোস্বামী। তাৰ পাছৰ প্ৰশ্ন, অসমীয়া সাহিত্যত উপন্যাস সম্ৰাট ৰূপে অভিহিত উপন্যাসগৰাকীৰ নাম কি? উপন্যাস সম্ৰাট ৰূপে আমি জানো ৰজনীকান্ত বৰদলৈক। তাৰ পাছৰ প্ৰশ্ন, প্ৰথম অসমীয়া গহীন সামাজিক নাটকখনৰ নাম কি? এইটো এটা সহজ প্ৰশ্ন বুলি ক'ব পাৰি, ইয়াৰ উত্তৰ হৈছে ৰামনৱমী। তাৰ পাছৰ প্ৰশ্ন, চনেট কবিতাত মুঠ কিমানটা শাৰী থাকে? চনেট কবিতাৰ এটা বৈশিষ্ট্য থাকে, গতিকে শাৰী থাকে টোটেল 14 শাৰী। তাৰ পাছৰ প্ৰশ্ন, প্ৰথম অসমীয়া ৰোমান্টিক কবিতাটিৰ নাম কি? প্ৰায়বোৰ পৰীক্ষাত আহি থকা দেখা যায়, গতিকে প্ৰথম অসমীয়া ৰোমান্টিক কবিতাটিৰ নাম হৈছে বনকৰী, লিখিছিল চন্দ্ৰকুমাৰ আগৰৱালাই। জোনাকী আলোচনীখনৰ প্ৰথম প্ৰকাশৰ চনটো কিমান? এইটো এটা বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। গতিকে জোনাকী আলোচনী প্ৰথম প্ৰকাশ হৈছিল 1889 চনত। তাৰ পাছৰ প্ৰশ্ন, হস্তিবিদ্যাৰ নৱ গ্ৰন্থখনৰ ৰচকজনৰ নাম লিখা? গতিকে ইয়াৰ উত্তৰটো হৈছে সুকুমাৰ বৰকাইট। তাৰ পাছৰ প্ৰশ্ন, অসমীয়া সাহিত্যত বোধকাব্যৰ কবিৰূপে কাক জনা যায়? বোধকাব্য অসমীয়া সাহিত্যত বিশিষ্ট স্থান আছে, আৰু উত্তৰটো হৈছে ৰচক ৰাম সৰস্বতী। তাৰ পাছৰ প্ৰশ্ন, কথাগীতা নামৰ গ্ৰন্থখনৰ ৰচক ভট্টদেৱ কোন যুগৰ আছিল? ভট্টদেৱ আছিল শংকৰোত্তৰ যুগৰ, অৰ্থাৎ শংকৰোত্তৰ যুগৰ, অৰ্থাৎ শংকৰদেৱৰ আগৰ সময়ৰ। তাৰ পাছৰ প্ৰশ্ন, চৰিত পুথিসমূহ কেতিয়া ৰচিত হৈছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে প্ৰাকশংকৰী যুগত। আজিৰ ভিডিঅ'টিত অসমীয়া ভাষা সাহিত্য সংস্কৃতিৰ লগত জড়িত মোষ্ট ইম্পৰ্টেণ্ট 50টা কুৱেশ্যন আৰু ইয়াৰ উত্তৰসমূহে আলোচনা কৰা হ'ল। আশা ৰাখিম আপোনালোকে ভিডিঅ'টি চাই নিশ্চয় ভাল পাইছে, আৰু যদি ভাল পাইছে তেন্তে নতুনকৈ খোলা এই ইউটিউব চেনেলটো, অনলাইন জ্ঞান আসাম চেনেলটো আপোনালোকে নিশ্চয় লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি উৎসাহ আৰু প্ৰেৰণা দিব, যাতে অদূৰ ভৱিষ্যতলৈ আপোনালোকৰ বাবে এনেধৰণৰ নিত্য নতুন ভিডিঅ'সমূহ আপোনালোকলৈ প্ৰেৰণ কৰিব পাৰোঁ। ভিডিঅ'টি চোৱাৰ বাবে সকলোকে পুনৰবাৰ ধন্যবাদ জনাইছোঁ, আৰু শেষত জয় আই অসম কৈ ভিডিঅ'টি সামৰণি মাৰিছোঁ।